জন্মত মই তোমাৰ হ'ব নোৱাৰো। আশা কৰোঁ অহা জন্মত মই তোমাক লগ পাম। আৰু কোনো তেজস তোমাৰ ছোৱালী হৈ নজন্ম। মই তোমাৰ পৰা আঁতৰি গ'লেও তুমি মোৰ হৃদয়ত সদায় থাকিবা। কস্তুৰীয়ে ঠিকেই কৈছিল, যি প্ৰেম মানুহৰ দুখৰ কাৰণ হয়, আনৰ মৃত্যুৰ কাৰণ হয়, সেই প্ৰেম জানো জীয়াই থাকি কিবা লাভ আছে? মই আঁতৰি আহিলোঁ। বিক্ৰমৰ জীৱনৰ পৰা তই কি কৈছ কস্তুৰী? এইখন তোৰেই ঘৰ কস্তুৰী, ইয়াত থকাত তোমাৰ আপত্তি আছে নহয়? ঠিক আছে, তেনেহলে আজিয়ে তোমাক উলিয়াই দিম ইয়াৰ পৰা। তোমাৰ লগত মোৰ সম্পৰ্ক শেষ। মই নিজকে সদায় প্ৰশ্ন কৰিছিলোঁ, তুমি মোক কিয় ইমান বেয়া পোৱা? এই প্ৰশ্নৰ উত্তৰ মই আজি বিচাৰি পালোঁ। তুমি দেউতাৰ পৰা বিনিময়ত কি বিচাৰিছিলা? অকণমান মৰম। কিন্তু তোমাক সেই মৰম দেউতাই কেতিয়াও নিদিলে। আনকি দেউতাই কেতিয়াও তোমাৰ লগত ভালকে কথা পতাও মই নুশুনিলো। কেৱল কস্তুৰী কস্তুৰী কৰিয়ে থাকিলে। কস্তুৰীয়ে পৃথিৱী, কস্তুৰীৰ বাহিৰেও যে এখন পৃথিৱী আছে দেউতাই পাহৰিয়ে গ'ল। তেওঁৰ মৰমত অধিকাৰ যে তোমাৰ আৰু হবিৰো আছে তেওঁৰ মনলৈ নাহিল। অঁ, ভুল মোৰো আছে। যিজনী মায়ে মোক জন্ম দি এৰি থৈ গ'ল, সেইজনী মাকে মই মা ৰূপে জ্ঞান কৰি আহিলোঁ। কিন্তু তুমিহে মোৰ আচল মা, সেই কথা মই বুজি নাপালোঁ। কৃষ্ণক দৈৱকীয়ে জন্ম দিছিল সঁচা, কিন্তু সংসাৰখনে যশোদাকহে কৃষ্ণৰ মাতৃ বুলি জ্ঞান কৰে। যদি পাৰা মোক ক্ষমা কৰি দিয়া মা। তোমাক তোমাৰ স্বামীৰ মৰমৰ পৰা বঞ্চিত কৰিলোঁ। আৰু অভিক দেউতাকৰ মৰমৰ পৰা মোক ক্ষমা কৰি দিয়া মা। ৰাতি মোৰ সপোনত বাবী আহিছিল। সি কৈছে, বিক্ৰমক কবি দুখ কৰি থাকিব নালাগে, মই দেখোন তহঁতৰ মাজত আছোৱেই। আৰু যদি বিক্ৰমে দুখ কৰে মই বহুত কষ্ট পাম। ফটুৱা, মিছা কাহিনী শুনা পাইছ মোক? নহয় অ', বাবীয়ে তোৰ কাৰণে জীৱন বলিদান দিছে, বিক্ৰমৰ কাৰণে। আৰু যদি বিক্ৰম হৈ নাথাকে, তাৰ বলিদান দেখোন অথলে যাব। তুইতো এতিয়া বিক্ৰম হৈও বিক্ৰম হৈ থকা নাই ন? Oh.
ঠিকই কৈছ তই, মই আকৌ বিক্ৰম হ'ব লাগিব। বিক্ৰম মই আহিলে মায়া আহিব, মোৰ জীৱন ৰৈ গ'লে মাৰ জীৱন ৰৈ যাব। ঠিক হৈ দেখো, সব ঠিক হ'ব দে। মা আৰু কস্তুৰীক লৈ তই ইয়াৰ পৰা সোনকালে ওলা, ভাল লাগে কথা। যদি পাৰা মোক ক্ষমা কৰি দিয়া মা, তোমাক তোমাৰ স্বামীৰ মৰমৰ পৰা বঞ্চিত কৰিলো, আৰু অভিক দেউতাকৰ মৰমৰ পৰা। কস্তুরী, কস্তুরী তোর ফোন। বিক্রম নাকি? হ্যালো হ্যালো, ও আপনি কই আছে নাকি? তেনে ভালে হয়েছে দিয়ক। চাওকসুন, আপনি যেনকা বিচারিছিল মই তেনকা করলো, আঁতৰাই আনিলো কস্তুৰীক বিক্ৰমৰ পৰা। তোমাক অশেষ ধন্যবাদ মেঘালী। পিছে সেইদিনা মই কস্তুৰীক মৰাৰ প্লেন কৰিছিলোঁ, বাট তাৰ কাৰণে ক্ষমা কৰি দিব মোক। নাই, মই তোমাক ক্ষমা কৰি দিছোঁ। আৰু চোৱা না, তোমাৰ মোৰ উদ্দেশ্য একেই। বিক্ৰমৰ লগত যদি কস্তুৰীৰ বিয়া হ'লহেঁতেন, তেনেহ'লে তাইৰ সদায় হত্যা হ'লহেঁতেন, নহয়? চোৱা, তোমাৰ মোৰ উদ্দেশ্য একেই, কস্তুৰীক বিক্ৰমৰ পৰা আঁতৰত ৰখা সদায়ৰ বাবে।
গতি আমি দুয়ো যদি একেলগে কাম করো কি ভাল হব না? মোর তাতে একটা প্ল্যান আছে, লগ পাম তোমাক, পাম নে? তই সৌভাগ্যবতী, বিক্ৰমক পাইছ। বিক্ৰমৰ মৰমক নেহেৰুৱাবি কস্তুৰী। হেল্ল' হেল্ল' প্ৰাণ, অঁ ৰহি কোৱা। মোৰ ফোনত মেছেজ এটা আহিছে। মই গম পাইছোঁ গম পাইছোঁ, ৰবা মই বিক্ৰমৰ লগত কথা পাতি আছোঁ। আমি একেলগে যাম, তাৰ আগতে মোৰ এটা সৰু কাম আছে, কৰি লওঁ। তোমালোক সকলোৰে বাবে ছাৰপ্ৰাইজ আছে। আজি তোক নিজৰ মাক হিচাপে এষাৰ কথা কওঁ। সৌভাগ্যৱতী সেইগৰাকী নাৰী, যিগৰাকী নাৰীয়ে জীৱনত এনেকুৱা এজন মানুহ পায় যিজনে কোনো যোগ বিয়োগ নোহোৱাকৈ মানুহজনৰ পৰা মৰম পায়। তই সৌভাগ্যৱতী, বিক্ৰমক পাইছ। বিক্ৰমৰ মৰমক নেহেৰুৱাবি কস্তুৰী। হেল্ল' হেল্ল' প্ৰাণ, অঁ ৰহি কোৱা। মোৰ ফোনত মেছেজ এটা আহিছে। মই গম পাইছোঁ গম পাইছোঁ, ৰবা মই বিক্ৰমৰ লগত কথা পাতি আছোঁ। এতিয়া কি কৰিবা দেউতা? তোৰ ইচ্ছা পূৰণ কৰিম। মই মাক সঁচাকৈ লগ পামনে? মই মাক ওচৰৰ পৰা লগ কৰিব বিচাৰোঁ। মই যাম। মনত যিমানেই হিংসা নাথাকক কিয়, তথাপি মই এগৰাকী মাক, মাক হৈ মাকৰ মনৰ ভাৱ বুজি পাওঁ। পাপৰি, মই যাম, ওলাবি।
চাওক, খং সকলো সময়তে সকলোকে কৰিব পাৰি, কিন্তু সহায় কৰাৰ সুযোগ কেতিয়াও এৰি দিব নালাগে হেনো, মায়ে কৈছে। তোমাৰ মায়ে ঠিকেই কৈছে। মই তোমাক বেয়া পোৱা নাছিলোঁ, তোমাৰ খংটোক বেয়া পাইছিলোঁ। খং হ'ল মানুহৰ আটাইতকৈ ডাঙৰ শত্ৰু। খঙে সকলো ধ্বংস কৰি দিব পাৰে, অভিজ্ঞতাৰ পৰা কৈছোঁ। কোনো কথা নাই, আমি একেলগে যাম। তাৰ আগতে মোৰ এটা সৰু কাম আছে, কৰি লওঁ। তোমালোক সকলোৰে বাবে ছাৰপ্ৰাইজ আছে। এয়া আমাৰ সকলোৰে চিনাকি মৰমৰ মেঘালী। কিন্তু এওঁৰ আন এটা চিনাকিও আছে। দেউতা, দুটি মনৰ জনা কৰ পোহৰ চৌপাশে, দুটি মনৰ জনা কৰ পোহৰ চৌপাশে। মেঘালী, এয়া আমাৰ সকলোৰে চিনাকি মৰমৰ মেঘালী। কিন্তু এওঁৰ আন এটা চিনাকিও আছে, মানসিক ৰোগাক্ৰান্ত। চিন্তা কৰিব নালাগে, তোমাৰ সকলো ব্যৱস্থা মই কৰিছোঁ, এওঁৰ চিকিৎসাৰ খৰচ মই বহন কৰোঁ। এনেধৰণৰ মানুহক সহায় কৰাটো কৰ্তব্য। ক'ব কি বিচাৰিছে আপুনি? I can empathize you well. তোমাৰ এতিয়াৰ ঠিকনা হ'ব মেণ্টেল এছাইলাম। চিন্তা কৰিব নালাগে, ভালে থাকিবা তাত। এক্সকিউজ মি, মোৰ তাত এটা প্লান আছে, লগ পাম তোমাক। দেউতা, বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰি বোল হৰি বোল হৰি হৰি বোল, এহে ৰাতি যায় আহে দিন, এনেকৈ চলিছে দৈনন্দিন।